মই এনে একুৱাই মৰমটো একে নজানি মোৰে বান্ধৈ মেলি মন মেলি দে নতুন বছৰত নকবি নানি নানি নান জেপত লাগিব ধন মেলি ভাবিলো এতিয়া ভাবিলো নতুন গান আহি আছে আমাৰ নতুন বছৰ কেতিয়ালৈ নতুনকৈ আমি এবাৰ ৰক্তদান কৰাৰ উপৰিও কণ্ঠদানো কৰিছোঁ আশা কৰিছোঁ আপোনালোকে গানটো শুনি ভাল পাব দেই আমি ভাল পাব বুলিয়ে গান গাওঁ মোৰ আগটো কওঁতে কালাৰটো এনেকুৱা কৰি ল'ব লাগে কালাৰ ধুনীয়া লাগিছে মই কৰি লৈছোঁ মানে ইয়াত পাৰি নহয় তলত বেলেগ কৰি ল'ব পাৰিবা চাবা থাকিলে পাৰিবা আৰু বছৰৰ আমাৰ আজি শেষৰ দিন শ্বুটিং হেপী নিউ ইয়েৰ শৰ্মা দোকানী ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিল বাহ আৰু এয়া আমাৰ সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিল ভগৱানে সকলোকে কলে ৰাখক আমাৰ এয়া আজি শ্বুটিং শেষ হোৱাই নাই তাৰপিছত এয়া আমি আকৌ আহি যে সোমবাৰে কৰিবহি লাগিব সেয়া লিখিলে সেয়া বিউটি গাৰ্ল কে কমল মণি কমল আমাৰ চিন লিখিলে আৰু বেছি দীঘলীয়া নকৰোঁ এয়া ৰিলছৰ প্ৰেক্টিচ কৰি আছে পূৰা ৰিলছ কৰিম আমি বাই বাই সকলো ভালেই থাকক আৰু মোৰ ফালৰ পৰা আৰু আমাৰ বেহৰবাৰী পৰিয়ালৰ তৰফৰ পৰাও ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে একদম ভালকৈ থাকক সুখে থাকক বাই বাই হেপী নিউ ইয়েৰ সকলোকে নৱবৰ্ষৰ উলগ জনালো উইচ ইউ হেপী নিউ ইয়েৰ ইন্দৰ মামা গান আৰু নতুন গানটো কেইকেইটাতো আহি আছে আমি চবে শ্বেয়াৰ কৰিব তেতিয়া পাবই একেই হে গানটো কাৰ চেনেলত দিবা নামটো কৈ দিম চেনেলত ৰূপম কাকতি অফিচিয়েল এইটো চেনেলত দিব আৰু মোৰ ইউটিউব চেনেলটোৰ কথা দিলা আৰু এই মৰম সকলোকে ছটিয়াই দিছোঁ আৰু নিজে